দেশৰ স্বাস্থ্য ক্ষেত্ৰত নতুন সংযোজন মুকলি হল ভাৰতৰ প্ৰথমটো মাতৃগৃহ এতিয়াৰে পৰা গৰ্ভৱতী মহিলাসকলৰ বাবে উপলব্ধ এই মাতৃঘৰ দুৰ্গম পাহাৰীয়া এলেকাৰ গৰ্ভৱতী মহিলাসকলে প্ৰসৱকালীন উপযুক্ত পৰিচৰ্চা তথা স্বাস্থ্য সেৱাৰ পৰা বঞ্চিত হৈ অহা কোনো নতুন কথা নহয় কিন্তু এতিয়াৰে পৰা প্ৰসৱৰ প্ৰায় এসপ্তাহ পূৰ্বে দুৰ্গম এলেকাৰ মহিলাসকলক ৰখা হ'ব এই মাতৃঘৰত প্ৰদান কৰা হ'ব সকলো স্বাস্থ্য সেৱা উল্লেখ্য যে সৰ্বভাৰতীয় পৰ্যায়ত এই সেৱা উপলব্ধ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ লিখিছিল কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খৰচিং ৰংপিয়ে তাৰ পাছতেই ৰাজ্যৰ অন্যতম পাহাৰীয়া জিলা নীলিপ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দুৰ্গম বৰপুং তাৰাপুং এলেকাৰ চাৰিখুটি বে গাঁৱত দেশৰ প্ৰথমটো মাতৃঘৰ মুকলি কৰিলে খৰচিং ৰংপিয়ে কেন্দ্ৰীয় চৰকাৰৰ অনুমোদন ক্ৰমে মুকলি হ'ল এই বিশেষ মাতৃঘৰ যথেষ্ট কষ্ট হয় এই কষ্টটো নিবাৰণ কৰাৰ বাবে আমি এটা ঘৰ লৈ লৈছোঁ য'ত নেকি ডেলিভাৰী হোৱাৰ এসপ্তাহৰ আগত সেই প্ৰেগনেণ্ট ৱমেনটোক আমি তাত যাতে যেন আনি ৰাখিব পাৰোঁ আৰু তাৰ পৰা যেতিয়া সময় হ'ব যাতে যেন আকৌ হস্পিটেললৈ লৈ যাবলৈ যাতে যেন কি কয় লৈ যাবলৈ যাতে যেন সুবিধা হয় সেইকাৰণে এই মাতৃঘৰটো আমি পাঁচ ছয়টা বিচনাযুক্ত এটা ঘৰত আমি ব্যৱস্থা কৰি তাত আজি আমি এই ঘৰটো উদঘাটন কৰি আহিছোঁ দুৰ্গম এলেকাৰ গৰ্ভৱতী মহিলাসকলে যাতে নিৰাপদে প্ৰসৱ কৰাব পাৰে তাৰ বাবে এই মহান পদক্ষেপ স্বাস্থ্য বিভাগৰ খাওৰাঘাটৰ পৰা গৌতম চান্দ্ৰৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা